নমস্কার, মই ডক্টৰ নাহিদ সূৰিয়া ইছলাম, জি এন আৰ চি হস্পিটেলস গুৱাহাটীৰ জ্যেষ্ঠ মানসিক ৰোগ বিশেষজ্ঞ। বিশ্বজুৰি প্ৰত্যেক 10 অক্টোবৰৰ দিনা মানসিক স্বাস্থ্য দিৱস পালন কৰা হয়। এই দিৱসটিৰ প্ৰধান উদ্দেশ্য হৈছে জনসাধাৰণৰ মাজত মানসিক স্বাস্থ্য আৰু জড়িত সমস্যাৰ বিষয়ে সজাগতা বঢ়াবলৈ। এজন সুস্বাস্থ্যৱান মানুহৰ কথা যদি আমি কওঁ, শাৰীৰিক স্বাস্থ্যৰ বাহিৰে তেওঁ মানসিক দিশতো সম্পূৰ্ণৰূপে স্বাস্থ্যৱান হোৱাটো বুজাওঁ। গতিকে শাৰীৰিক স্বাস্থ্যৰ লগতে মানসিক স্বাস্থ্যটো আমি সমানে গুৰুত্ব দিয়াটো উচিত। বিগত 2 বছৰত কোভিড মহামাৰীৰ ফলত যিবোৰ সীমাবদ্ধতা পালন কৰিব লগা হৈছিল, তাৰ কাৰণে মানুহৰ মাজত যথেষ্ট মানসিক চাপ বৃদ্ধি পোৱা দেখা গৈছে আৰু মানসিক সমস্যাও বহুত মাত্ৰাত বাঢ়িছে। হতাশগ্ৰস্ততা, উদ্বিগ্নতা বা নিচাগ্ৰস্ততা, টোপনি প্ৰব্লেমছ, তাৰ লগতে ল'ৰা ছোৱালীৰ মাজতো যথেষ্টখিনি ডিপ্ৰেশ্যন, উদ্বিগ্নতা, নানা ধৰণৰ বিহেভিয়াৰ প্ৰব্লেমছ যেনে মোবাইল ফোন এডিকশ্যন বা অন্য নেট এডিকশ্যনবোৰো বহুত মাত্ৰাত বাঢ়া গৈছে। এই বছৰ বিশ্ব মানসিক স্বাস্থ্য দিৱসৰ প্ৰসংগটো ৰখা হৈছে মেণ্টেল হেল্থ ইন এন আনইকুৱেল ৱৰ্ল্ড। ইয়াৰ দ্বাৰা বহুত দেশত দেখা যায় যে মানসিক স্বাস্থ্য সেৱাবোৰ সকলো শ্ৰেণীৰ মাজত সমানে বিতৰিত নহয়। যেনে ধনী মানুহসকলে হয়তো মানসিক স্বাস্থ্য সেৱাবোৰ উপভোগ কৰে, কিন্তু দুখীয়া মানুহখিনি বা ল' শ্ৰেণীৰ মানুহখিনি থাকি যায়। তাৰ লগতে পুৰুষ মহিলাৰ মাজতো বহুত পাৰ্থক্য দেখা যায়, বা ল'ৰা ছোৱালী বা যিটো আমি আজিকালি থাৰ্ড জেণ্ডাৰৰ পপুলেশ্যনৰ মাত্ৰা বাঢ়িছে, তেওঁলোকৰো বহুত মানসিক সমস্যা থাকে যিবোৰ অৱহেলা হোৱা দেখা যায়। আৰু গাঁও অঞ্চলৰ মানুহৰ মাজত মানসিক স্বাস্থ্য সেৱাবোৰ ইমান উন্নত নহয় যিমান চহৰৰ অঞ্চলত হয়। গতিকে এই বছৰৰ মানসিক স্বাস্থ্য দিৱসৰ এই প্ৰসংগটোৰ দ্বাৰা যিটো ৱৰ্ল্ড মেণ্টেল হেল্থ ফেডাৰেশ্যন, তেওঁলোকে দেশবোৰৰ চৰকাৰলৈ এইটো আহ্বান জনায় যাতে সকলো মানুহে সমানে মানসিক স্বাস্থ্য সেৱাবোৰ উপভোগ কৰিব পাৰে। আৰু ইয়াৰ লগতে আমি জনসাধাৰণ হিচাপে যিটো এটা মানসিক ৰোগৰ লগত ষ্টিগমা থাকে বা এটা কালিমা থাকে যে মানসিকভাৱে ৰোগী হ'লে কিবা বেয়া চকুৰে চায় বা পটকে ডক্টৰৰ ওচৰ চাপিব নোখোজে, সেইটো যিটো সম্পূৰ্ণ ভুল। আমি সেই ষ্টিগমাটো আঁতৰাব লাগে, কাৰণ যিধৰণে এজন মানুহৰ শাৰীৰিক ৰোগ হয়, যেনে আপোনাৰ হাই ব্লাড প্ৰেছাৰ হ'ব পাৰে, কেতিয়াবা হাৰ্টৰ প্ৰব্লেমছ হয়, কেতিয়াবা কিবা কিডনি প্ৰব্লেমছ হয়, ঠিক তেনেকৈ মানসিক ৰোগটো ব্ৰেইনৰ কেতিয়াবা কিছুমান কেমিকেল ইমবেলেঞ্চৰ কাৰণে হয়, যিটোৰ দ্বাৰা মানুহ এজনৰ ব্যৱহাৰবোৰ সলনি হয়। গতিকে এই ধৰণৰ ৰোগবোৰৰো যেনেকৈ বেলেগ ৰোগবোৰৰ ট্ৰিটমেণ্ট থাকে, মানসিক ৰোগবোৰৰো আমি কিছুমান মেডিকেল ট্ৰিটমেণ্ট কৰোঁ। আৰু তাৰ লগত যিবোৰ মানুহৰ আমি কিছুমান প্ৰব্লেমছ দেখোঁ বা তেওঁলোকৰ কিছুমান ষ্ট্ৰেছ আছে যিটো তেওঁলোকে হয়তো হেণ্ডেল কৰিব পৰা নাই, আমি তেনেকুৱা লোকক ছাপৰ্টিভ কাউন্সেলিং দিওঁ বা চাইক'থেৰাপি দিওঁ। গতিকে ইউজুৱেলি মানসিক সমস্যাবোৰ আমি কম্বাইণ্ড মেডিকেল ট্ৰিটমেণ্ট আৰু কাউন্সেলিঙৰ দ্বাৰা আমি সমাধান কৰিবলৈ চেষ্টা কৰোঁ, আৰু মানুহ এজনে যাতে এটা সুন্দৰ জীৱন যাপন কৰিব পাৰে সেইটো আমি কামনা কৰোঁ। গতিকে এই মানসিক স্বাস্থ্য দিৱস উপলক্ষে মই সকলোলৈ সুস্বাস্থ্য কামনা কৰি আজি মোৰ মন্তব্য ইয়াতে সামৰিছোঁ। ধন্যবাদ।